পাঞ্জাবাৰী বাঘৰবৰী গংগাশান্তি এপাৰ্টমেণ্টত উদ্ধাৰ কৰা হৈছে এগৰাকী মহিলাৰ অৰ্ধগলিত মৃতদেহ। মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰা হৈছে মহিলাগৰাকীৰ মাতৃক। মহিলা মৃত্যু হৈছে, দৰ্জা বন্ধ আছে আৰু গোন্ধ আছে। সেইমতে আমাৰ চাৰ্কুল অফিচাৰ ছাৰো আহিলে, আহি পেলাই আমি দৰ্জাটো তেনেকে খুলিলো, আৰু ইফালে বন্ধ আছে, কোনো ফল নাই। ভিতৰতো আপোনালোকে দেখিছেই গোটেই বস্তু বাহিনীবোৰ য'তে ত'তে পৰি আছে। তেওঁলোকৰ মাতৃ এগৰাকী, এতিয়া যিজনী ছোৱালী বুলি কৈছে, কাবেৰী হাজৰিকা এগৰাকী আছে ছোৱালী, তেওঁতো ডিকম্পোজ, তেওঁ ডেড বডি আছে। আৰু বাকী এগৰাকী মাকক বিনাবালা হাজৰিকা, তেওঁক ৰেস্কিউ কৰা হৈছে, মেডিকেললৈ এতিয়া পঠা হৈছে। কিন্তু বডিটো চাই ডিকম্পোজ যেতিয়া, এইটো ছয় সাত দিনমান হ'ব লাগে। এইটো তেওঁলোকৰ ভাড়া ঘৰ, নিজৰ ঘৰ তেওঁলোকৰ আছিলে এতিয়ালৈকে মই জনা মতে ৰুক্মিণী গাঁৱত, আৰু বাকীখিনি তদন্তত আমি গম পাইছো। তলাটোতো ভিতৰৰ পৰা মাৰা আছে, চিকি লগাই থোৱা আছে। ঘৰটো লণ্ড বন্ধ নহয়, ঘৰটো যেনেকে আছে এইটো গোটেই বস্তুলৈ হেফাজত নি তেওঁলোকে থকা লৈ চাই, এতিয়া মানে বস্তুবিলাক য'তে ত'তে যেনে তেনে পৰি আছে, কিন্তু তেনেকুৱা ধৰণৰ সন্দেহ কৰিব পৰা নাযায়। চব বস্তুবিলাক পৰি আছে, দেখিছেই নহয় গোটেই বস্তুবিলাক, তেওঁলোকে থকাৰ চিষ্টেমটো দেখিছে, খোৱা বোৱাটো আৰু জেনেৰেল মানুহতকে অলপ ডিফাৰেঞ্চ দেখিছে। মোক অলপ সময় আগতে পুলিচে ইনফৰ্ম কৰিছিল, তো তেওঁলোকৰ সেই সময়ত ইনফৰ্মেশ্যনৰ মতে হয়তো দুগৰাকী মাক আৰু জীয়েক মৃত অৱস্থাত আছে চাগে বুলি তেওঁলোকে ভয় আশংকা কৰি তেওঁলোকে মোক খবৰ দিছিল। এতিয়া কিন্তু যিহেতু ৰুমটো বন্ধ, সেইকাৰণে তেওঁ মোক খবৰ দিলে আৰু লগতে মোৰ ওপৰৰ পৰাও কৈছে যে ইমিডিয়েট যাবলৈ, আৰু মই সেইমতে আহিলোঁ। আহি পাই দেখিলোঁ ৰুম বন্ধ, বাহিৰৰ পৰা চালোঁ সকলো ফালৰ পৰা বন্ধ থকা। মই তেওঁলোকক মোৰ সন্মুখত খুলিবলৈ আদেশ দিলোঁ আৰু সেইমতে তেওঁলোকে দুৱাৰখন ভাঙি আমি সোমাইছোঁ। আৰু সোমোৱাৰ পিছত ভিতৰত আৰু এখন দুৱাৰ আছে, সেইখনো আমি ভিতৰৰ পৰা বন্ধ আছিলে, সোমাইছোঁ। ঠিক তেতিয়া আমি দেখিলোঁ যে এগৰাকী অলপ বয়সীয়া মহিলা এগৰাকী উলংগ অৱস্থাতে আছে, এখন চোফা টাইপৰ দীঘল হেৰি এখনত শুই আছে আৰু তেখেত মানে জীয়াই আছে। আৰু আনহাতে এগৰাকী অন্য এগৰাকী হয়তো তেখেতৰ ছোৱালী চাগে, তেখেত কাষৰ ৰুম এটাত মাটিত পৰি আছে আৰু তেখেতৰ অলপ কিছু সংখ্যক শৰীৰৰ কিছু অংশ মানে গেলি যোৱা যেন অনুভৱ হৈছে আৰু তেখেত জীয়াই থকাটো অৱস্থান নাই। কোনো বেলেগ প্ৰৱেশৰ কোনো হেৰি নাই, মই ভিতৰৰ পৰা গোটেইখিনি চালো, ভিতৰৰ পৰা কোনো এটা বেলেগৰ সুবিধা নাই, তেনেকুৱা কোনো লক্ষ্য কৰা নাই। বাকী পুলিচে তেওঁলোকৰ তদন্তৰ ফালৰ পৰা চাওক, পুলিচে এইটো বিষয়ে তদন্ত কৰিব আৰু তেওঁলোকে জনাব, কিন্তু প্ৰাৰম্ভিকভাৱে মই ইমানটো ক'ব পাৰোঁ যে এখন বাহিৰৰ পৰা আমি দৰ্জা ভাঙি সোমাইছো। ফেমিলিটো অলপমান বেলেগ ধৰণৰ যে উলংগ হৈ আছে বা আশা সম্পৰ্কে চাৰিওফালে পৰি আছে, মই স্পেকুলেশ্যনত নাযাওঁ, কিন্তু হয় খেলি মেলি হৈ আছে বস্তুখিনি, যথেষ্ট মানে যিখিনি বস্তু পাই বাহিনী আছে অলপ লেতেৰা পেটেকৈ আছে, কিন্তু তথাপিতো সেইটো সময়ত তদন্তৰ সময়ত ওলাব। আৰু যিহেতু আমাৰ কাৰণে ভাল কথা যে মহিলাগৰাকী এতিয়াও জীৱিত অৱস্থাত আছে আৰু আমি এতিয়ালৈকে এম্বুলেঞ্চ মাতি আমি তেওঁলোকক হস্পিটেললৈ আমি প্ৰেৰণ কৰিছোঁ। যিমান দূৰ জানিব পাৰিছোঁ এইটো তেওঁলোকৰ নিজৰ ঘৰ নহয়, তেওঁলোকৰ হয়তো ৰুক্মিণী গাঁৱত মাতি আছে বুলি জনাইছে, কিন্তু মই এইটো সময়ত ডাঠি ক'ব নোৱাৰোঁ। আৰু সেইখিনি তেতিয়া বিল্ডাৰে ঘৰ বনাই আছে বুলি কৈছে আৰু তেওঁলোকক ইয়াত সাময়িকভাৱে ইয়াত ৰাখিছে, তেওঁলোকে থাকিব দিছে বুলি মোক জানিবলৈ দিছে। আৰু এইটো কথা মই নিশ্চিতভাৱে ক'ব নোৱাৰো, এইটো তদন্তৰ শেষতহে এইখিনি কথা আপোনালোকে, মই বিশেষ এইখিনি সময়ত ক'ব নোৱাৰো, আপোনালোকে পাছত তদন্ত পাছত নিশ্চয় জানিব। এইটো জুলাইত নেকি জুলাইত আহিছিলে, মইতো মাজতে নাছিলো, ঘৰত গৈছিলো মই, আজি মোটামুটি 10 দিনমান হ'ল নেকি মই নেদেখা, সেইটো গম নাপাওঁ। মই একোৱে গম নাপাওঁ, ইয়াতে নোলায়ে, ইয়াতে সপ্তাহত
মানে দশ দিনের পনেরো মিনিট ওলাই খালি বোজার করে ভিতরে থাকে। জুলাইত নাকি জুলাইত এনেকাই হবো। মত গেছিল গোন্ধ ওলাইছে কানে তে মই চাইছো দেখো যে মরি রয়েছে। তো দাদাক কইছো যে দাদা মানুষটি মরি রয়েছে না আপনি চাও নাই ও সেখানে দৌড়ি কেন যাই কেন চাইছো সেখানে গিট্টু বালু কাম করো লোহার জালি আছে না পর্দা খানি ঘুচি আসাল লোহার জালি আসাল পর্দা খানি ঘুচি আসাল পর্দা খানি খেরকি নাই পর্দা খোলা আছে বালু গিটি উপরত উঠাইছো একতলায় দুইতলায় উঠাই আছো সেইকাৰণে মই আগতেই দেখছো যে আপনি পুনৰবাৰ স্পষ্ট কৰি কওক দৰজা খোলা আছিল নে পৰ্দা খোলা আছিল? পৰ্দা খোলা আছিল, পৰ্দা খোলা, দুৱাৰ বন্ধ আছিল। আর এই বিষয়ে আরও অধিক জানিবলে আমি সংযুক্ত হয়েছো আমার সাংবাদিক অভিলাষা বরার সঙ্গে। অভিলাষা, আপনার ওসরলে আহিছো, এই চাঞ্চল্যক ঘটনা সন্দর্ভত কি তথ্য সংগ্রহ করেছে আপনার আরও অধিক জানিব বিচারিছো। খুবই চাঞ্চল্যক ঘটনা আর গোটেই রহস্য আবরত, আর আসলে গোটেই ঘটনা কি ধরনের সংঘটিত হল বা মৃত্যুমুখত কেনেদরে পড়লে বৃদ্ধাগী সেয়া এতিয়াও রহস্য। আবার কিন্তু পুনের জানাম স্পষ্ট কথা আমি যখন বর্তমান অবস্থা গম পাইছো দণ্ডাধীশ উপস্থিত হওয়ার পাছত যে একটা কোঠার ভিতর এ যে দেখবলে পাইছে গঙ্গাশান্তি এপার্টমেন্ট, এপার্টমেন্টের একটা ফ্লেট বলে কব লাগবে, তার এপার্টমেন্টের একটা কোঠার ভিতর দুগী মহিলা খুবই আসলে মুমুখ অবস্থা পাওয়া গেছে। এগারী বৃদ্ধা মৃতদেহ উদ্ধার করা হয়েছে অর্ধগলিত অবস্থাত, আর আনগী মহিলা প্রায় চল্লিশের উর্ধর হব। এগারী মহিলার খুবই সংকটজনক অবস্থা উদ্ধার করা হয়েছে, আর ইতিমধ্যেই ততাতৈয়াকৈ প্রেরণ করা হয়েছে হসপিটাল। কিন্তু উল্লেখ কব লাগবে এগারী মহিলা বৃদ্ধাগী অবস্থা খুবই বেয়া, অবশ্যই তেখেতক অর্ধগলিত অবস্থা উদ্ধার করা হয়েছে, আর আনগী মহিলা অবস্থা খুবই সংকটজনক, তেখেতক ইতিমধ্যে প্রেরণ করা হয়েছে মেডিকেললে, হসপিটাল প্রেরণ করা হয়েছে। আর এতিয়াও আসলে যা মৃতদেহ আছে যদি বৃদ্ধার কথা আমি গম পাইছো বিনা হাজুকা বলে আমি গম পাইছো, গতি তেখেতর মৃতদেহ এতিয়াও কোঠার ভিতর সুমাই আছে। আর আনগী যে যুবতী বা জিয়রী উল্লেখ কব লাগবে তেখেতর জিয়রী বলে আমি গম পাইছো, তেখেতর নাম বিনা বালা বৃদ্ধাগী নাম, আর জিয়রী নাম কি আছিল, কাবেরী হাজরিকা। আর বিনা কাবেরী হাজরিকার অবস্থা খুবই সংকটজনক, গতি উল্লেখ কব লাগবে যে আসলে কি অবস্থাত কিহর কারণে মৃত্যুমুখত পড়িল এই বৃদ্ধাগী বিনা হাজরিকা, আর যেগী জিয়রী কাবেরী হাজরিকা, তেখেতর অবস্থা সংকটজনক কি কারণে হল বা অতিকয় একটা আশ্চর্য ধরনের সুমাই কেউ আছিল, আবদ্ধ কেউ হয়েছিল, ভিতরপর আবদ্ধ হয়েছিল, ভিতরপর লক দরজা সম্পূর্ণভাবে লক করে সুমাই আছে ভিতর। আর এই কথা উল্লেখ কব লাগবে ইয়ার বাসিন্দা নয়, এই এপার্টমেন্টের বাসিন্দা নহয়, রুক্মিণী গাঁৱৰ বাসিন্দা। রুক্মিণী গাঁৱৰ যদি এপার্টমেন্ট আছে, যদি প্লট তাত কনস্ট্রাকশন চলি আছে, আর সেই কনস্ট্রাকশন হয়ে থাকা অবস্থাত রুম বর্তমান টেম্পোরি তেওঁলোক শিফট করা যেগী বিল্ডার আছে, বিল্ডারগী তেখেতলোকক মাতৃ আর জিয়েকক টেম্পোরিভাবে শিফট করে এই ঠাইত রখা হয়েছিল। আর আজি কিছুদিন পূর্বে আসছিল, কিন্তু উল্লেখ কব লাগবে আজি প্রায় তেখেতলোকক জিয়রীগী অর্থাৎ কাবেরী হাজরিকাক দেখা পাইছিল আশেপাশে থাকা যখন লোক প্রায় দশ দিনের পূর্বে দেখা পাইছিল, কিন্তু প্রায় দশ দিনের তার পাছত আজি কেবাদিন ধরে দেখা নাই, আর তারে সন্দেহ পায় গন্ধ পায় আরক্ষীক জানায়। আরক্ষী আহি দরজা ভাঙি বলপূর্বকভাবে দরজা ভাঙি ভিতরলে প্রবেশ করে, ভিতরে প্রবেশ করে দেখে যে অর্ধগলিত অবস্থায় এগারী বৃদ্ধা আছে, আর একটা কোঠার ভিতর দরজা লক করা আছে, সেই দরজা লক করা অবস্থান ভিতর প্রবেশ করে তাত দেখে যে অতি সংকটজনক অবস্থাত যে তেনে আসলে শ্বাস প্রশ্বাস লৈছিল সেই জিয়রীগীক উদ্ধার করে ভিতরপর, আর বর্তমান এম্বুলেন্সের সহায় তেখেতক লৈ যোৱা হৈছে মেডিকেললে। কিন্তু প্রশ্ন উত্থাপন হয়েছে যে
কি কাৰণত কি ধৰণে আবদ্ধ কিয় হৈ আছিল আৰু যিটো বৰ্তমান জীৱিত অৱস্থাতে উদ্ধাৰ কৰা হৈছে জীয়ৰীগৰাকীক অৰ্থাৎ কাবেৰী হাজৰিকা গতিকে কি অৱস্থাত আচলতে সোমাব লগা হ'ল তেখেতৰ মাতৃ বীণা হাজৰিকা কি কাৰণে মৃত্যুমুখত পৰিল কিয় অৰ্ধগলিত হৈ আছে ইমান তেখেত যদি চেন্সত আছিল তেখেত যদি জীৱিত হৈ আছিল কিয় মেডিকেল জনোৱা নাই বা আৰক্ষীক কিয় জনোৱা নাই আশে পাশে থকা লোকসকলক জনোৱা নাই কিয় নিজক আবদ্ধ কৰি কিয় ৰাখিছে ডাঙৰ প্ৰশ্ন আহি পৰিছে মোৰ সৈতে আছে সতীত সাংবাদিক ধৰ্মেন্দ্ৰ কলিতা তেখেতে সবিশেষ প্ৰথম অৱস্থাৰ পৰা প্ৰাৰম্ভিক অৱস্থাৰ পৰা আছিল আপুনি আমাক জনাইছিলে গোটেই ঘটনাটো কি ৰহস্যবৰ কি হৈছিল কি ইয়াতে হয় চাওক এই মুহূৰ্তত ক'ব লাগিব যে এক বিগ ব্ৰেকিং নিউজ বুলি ক'ব লাগিব যে পাঞ্জাবাৰী যে বাখৰবৰী আছে এই পাঞ্জাবাৰী বাখৰবৰীৰ মোৰ সতীৰ্থ দেৱ গংগা শান্তি যে এপাৰ্টমেণ্ট আছে এই গংগা শান্তি এপাৰ্টমেণ্টৰ এটা কোঠাত তলৰ যি পাৰ্কিং স্থান আছে তাৰ এটা কোঠাত মাতৃ জীয়ৰী বুলি অনুমান কৰা হৈছে কিন্তু এতিয়া সম্পূৰ্ণভাৱে মাতৃ নে জীয়ৰী দুয়োজনকে ধৰিব পৰা হোৱা নাই এই কথাটো ক'ব লাগিব আৰু তাৰ পৰৱৰ্তী সময়ত তেওঁলোকে প্ৰায় সাতদিনৰ সাত এসপ্তাহ ধৰি তেওঁলোকে সেই যি তেওঁলোকৰ ৰুমৰ যি দুৱাৰ খোলা নাছিলে আৰু পৰৱৰ্তী সময়ত তেওঁ ইয়াৰে স্থানীয় লোকে বা ওচৰে পাছৰ যিসকল ইয়াতে কাম কৰে ফ্লেটৰ যি এপাৰ্টমেণ্টত কাম কৰি থকা যিসকল লোক আছে বা কৰ্মচাৰী আছে তেওঁলোকে গোন্ধ পাইছিলে গোন্ধ পাই পেলাই স্থানীয় লোকে দেখিছিলে আৰু আৰক্ষীক খবৰ দিয়াইছিলে আৰু দিছপুৰ আৰক্ষী আৰু যি দণ্ডাধীশৰ উপস্থিতিত ইতিমধ্যে সেই দুৱাৰ ভাঙি দিয়া হৈছে আৰু এটা কথা ক'বলৈ সাধাৰণ মানুহে যেনেদৰে জীৱন যাপন কৰে সেই সাধাৰণ মানুহৰ জীৱন যাপনৰ দৰে তেওঁলোকে নাথাকে যথেষ্ট ভিতৰত খুব দুৰ্গন্ধময় স্থান আৰু তেওঁলোকৰ যিসমূহ বস্তু আছে ঘৰৰ যি লাগতিয়াল বস্তু আছে সেই সম্পূৰ্ণভাৱে বিচলিত হৈ আছে পৰি আছে তাত যেনেকৈ থাকিব লাগে আচলতে কোনো বিচনাই হওক বা তেওঁৰ পাকঘৰেই হওক বা প্ৰতিটো কথাই লণ্ডভণ্ড হৈ আছে কি কাৰণত আচলতে কি কাৰণত কেনেকৈ এনেকৈ ঘটনা সংঘটিত কাৰণ ভিতৰত কোনেও প্ৰৱেশ কৰা নাছিলে এই দণ্ডাধীশে ইতিমধ্যে কৈছে কাৰণ ভিতৰৰ পৰা লগ হৈ আছিলে ইতিমধ্যে যিগৰাকী জিয়াৰী সেই জীয়াৰীগৰাকীৰ কথা ক'লে কাবেৰী হাজৰিকা আৰু মাতৃ বীণাবালা বুলি ইতিমধ্যে যদিও দণ্ডাধীশে কৈছে কিন্তু এতিয়া ৰহস্য অৱতৰত মাতৃ জীয়ৰী হয়নে নহয় কিন্তু এটা কথা ক'লে এই যি তেওঁলোকৰ যি ৰুক্মিণীগাঁৱত থকা যি তেওঁলোকৰ যি অট্টালিকা তেওঁলোকৰ নিৰ্মাণ কৰি থকা হৈছিল যাৰ বিনিময়ত মোৰ সতীৰ্থ যদি দেখুৱাই এই যি গংগা শান্তি এপাৰ্টমেণ্টৰ যে এম শৰ্মা বিল্ডাৰ সেই এম শৰ্মা বিল্ডাৰ এই তেওঁ ইয়াতে আনি ৰখা বুলি তেওঁলোকক স্থানান্তৰিত স্থান ঘৰ নিৰ্মাণ হৈ থকা স্থানান্তৰ কৰাৰ বাবে ইয়াতে ৰখা হৈছিলে আৰু দণ্ডাধীশৰ উপস্থিতিত আজি সেই যি বাসগৃহৰ ভিতৰত থকা বা কোঠাৰ ভিতৰত থকা দুজনী দুগৰাকী কয় মহিলাক আচলতে লৈ যোৱা হৈছে এজনী এতিয়া অৰ্ধগলিত অৱস্থাত এতিয়া তেওঁলোকৰ ঘৰৰ বা বাহিৰলৈকে বা প্ৰশাসনৰ লোকে লৈ অহা নাই কিন্তু এটা কথা ক'ব লাগিব যিগৰাকী মুমূৰ্ষ অৱস্থা বা সংকটজনক অৱস্থাত তেওঁ আছে ইতিমধ্যে চিকিৎসা মহাবিদ্যালয়লৈ তেওঁলোকক প্ৰেৰণ কৰিছে কিন্তু ঘটনা কিন্তু ঘনীভূত এতিয়াও হোৱা নাই কেনেকৈ আচলতে এই ঘটনা সংঘটিত হ'ল আচলতে কিবা তেওঁলোকৰ মাজত কাজিয়া লাগিছিলে নেকি বা তেনেকুৱা কিবা আছিলে নেকি সেই ঘটনা কিন্তু পৰৱৰ্তী সময়তহে গম পোৱা যাব আৰু এই যে গংগা শান্তি যি এপাৰ্টমেণ্ট আছে পুনৰবাৰ কৈছোঁ বিল্ডাৰে আনি তেওঁলোকক ৰাখিছিলে প্ৰায় এসপ্তাহ ধৰি তেওঁলোকে ৰুমৰ দুৱাৰ কোঠা খোলা নাছিলে আৰু তেওঁলোকৰ যি তেওঁৰ যি হাজবেণ্ড বা আমি এখন ফটো এখন ইতিমধ্যে আমি চাবলৈ দেখিবলৈ পাইছোঁ সেই ফটোখনত বা তেওঁৰ যি ৰিটায়াৰমেণ্টৰ যি এজি অফিচৰ এখন কাগজ দেখুৱাইছে সেই মানুহগৰাকীয়ে প্ৰায় 1994 চনত তেওঁ ৰিটায়াৰমেণ্ট লৈছিলে আৰু পৰৱৰ্তী সময়ত গোটেই ঘটনাটো আচলতে কি হয় আৰক্ষীৰ সূক্ষ্ম তদন্তত গোটেই ঘটনা পোহৰলৈ আহিব